লাইফত প্ৰথমবাৰ মোৰ লগত এনেকুৱা হৈছে যে মই হেলমেট পিন্ধি পাল্টন বজাৰৰ পৰা খোজকাঢ়ি আহিছোঁ। চবেই মোক ৰাস্তাত চাইছে, এই গলিটোত সোমোৱাৰ পিছতে ভিডিঅ'টো কৰিছোঁ, চবেই ৰাস্তাত জুপি জুপি চাইছে, এজনী বোলো মাথাটো বেয়া হ'ল নেকি বোলো হেলমেট পিন্ধি পেলাই খোজকাঢ়ি গৈ আছোঁ। চ' তাকেই কি হ'ল আচলতে, এক্সিডেণ্ট যেতিয়া তেতিয়া হৈ যাব পাৰে ন, সেইকাৰণে বোলো হেলমেটটো পিন্ধি ঘূৰি ফুৰিছোঁ আৰু ৰাস্তাত। পুনাকাই ওলাইছে, ত' মোৰো এনেকুৱাই হাজবেণ্ডৰ লগত গ'লোঁ, হাজবেণ্ড ক'ত মিটিঙত ফচি আছে, আহিবলৈ আৰু এক ঘণ্টামান লাগিব, কোনে ৰখি থাকিব এক ঘণ্টা, মোৰ কাম আছে ইমান দেওবাৰ দিনা। ত' মই সেইকাৰণে গোটেই পাল্টন বজাৰত এনেকৈ হেলমেটটো লগাই খোজকাঢ়ি হাততো লোৱা নাই, মূৰত পিন্ধিয়ে আহিছোঁ আৰু মাস্কটো পিন্ধি মানুহবিলাক ইমান মোক ঘূৰি ঘূৰি চাইছে নহয়, মোৰ হাঁহিও উঠিছে, লাজো লাগিছে। লাজ বাৰু নাই লগা মোৰ, এনেই লাজ চৰম নালাগে বাৰু, সেইটো মই লাজ কেনেকৈ লাগে আজিলৈকে নেজানিলোৱেই। সেয়ে আৰু কৈছোঁ আৰু কথাটো, নিজকে হাঁহি উঠিছে মানে আজি, সেইকাৰণে মই এনেকৈ প্ৰথমবাৰ মোৰ লগত হৈছে হেলমেট পিন্ধি খোজকাঢ়ি ঘৰলৈ আহি পাইছোঁহি, পাল্টন বজাৰ পৰা ঘৰলৈকে। বহুত বেছি দূৰ নহয়, কিমান হ'ব, 2 কিলোমিটাৰমান হ'ব নেকি, 2 কিলোমিটাৰ খোজকাঢ়ি আহিলোঁ। অ'টোটো উঠা নাই, ই ৰিক্সাটো উঠা নাই, কিয়নো হাঁহিব মোক হেলমেট পিন্ধি, সেইকাৰণে খোজেই কাঢ়ি দিছোঁ আৰু। সেয়া ঘৰ আহি পালোহি এতিয়া।